মই এটা ভিডিঅ' লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মানে আপোনালোকৰ ইউটিউব চেনেল অল পিয়াৰ ব্লগ চ' বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এটা মানে আনিছে আনবক্সিং কৰিলে দেখা পাব আজি ভিডিঅ'টোৱে হ'ল আনবক্সিঙৰ কটাৰী দি মানে আনবক্সিং কৰি আছে হাতেদি কৰা নাই remote আছে এয়ারপোর্ট মাইক পিছা মাইকো মাইকো আছে গান গাবি যেটা ডেইলি গান গাই থাকিবা আৰু নেকি সিঙ্গেল মাইক এইটো মেন মালটি এইটো স্পিকার হয় এইটো স্পিকার বোট তুমি গান গাব বোট 30 60 এইটো মেনো হয় ফাংশন আৰু এইটো এক্স কেবল আছে মাইক আছে পিএফ কার্ড আছে ইউএসবি আছে রিচার্জিং হয় এইটো অন অফ চার্জিং সিস্টেম ন power on bluetooth mode so এটা সাউন্ড কোয়ালিটি আপোনালোক শুনাই দি আছো এই ফ্রেমটো কাৰ ন ভালে দাদা গম পাইছে মোৰ ভিডিঅ কপিৰাইট লাগিব এখানে এনসিএস ৰ গান লগাই দিছে তাতে জুন থাকিব তাতে তৰাও থাকিব তাতে মৰমতে আমাৰ মাইনা মৰি থাকিব তাতে মৰমতে আমাৰ মাইনা মৰি থাকিব জানুৱাৰী গুণা কথা চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগে মোক এৰি যাবাগৈ জাননী এৰি গুচি যোৱাতকৈ মাৰি গুচি যাবাগৈ তেতিয়াহে মোৰ হৃদয়ে কৰক ঢুকি পাবগৈ মানে দাদাও কিবা মিউজিচিয়ান হয় মানে ড্ৰামছে চামছে বজাই থাকে চ' মই লিংক মই আগতে গম পোৱা নাছিলোঁ কিন্তু আমাৰ ইয়াৰে হৈছে আজিলে হয় চ' লিংক ডেছক্ৰিপশ্যনত দি দিম আজি এইটো ভিডিঅ'ত আৰু দাদাৰে হয় বক্সটো মানে তেতিয়া যে গান চান গাই মই শুনালোঁ আৰু বাকী চাউণ্ড কোৱালিটি শুনালোঁ আপোনালোকক চ' দাদা ফ্লিপকাৰ্টৰ পৰা আহিলে কিমান দাম পৰিল ক'ব এতিয়া এইটো তোমাৰ মডেল হৈ গ'ল তোমাৰ বটৰ পাৰ্টিপাল 60 তো ইয়াৰ দাম 5000 টকা তো মাজে সময় ডিছকাউণ্ট চলে তো ডিছকাউণ্টটো চলি থকাত 4000 টকাত পালোঁ তো মই বৰ্তমান 4000 টকাত লৈছোঁ মানে আৰু যদি লাগে সেইটো ডিছক্ৰিপশ্যনটো দি দিম ডিছক্ৰিপশ্যনত দিয়া থাকিব যদি লাগে আপোনালোকক তাৰ পৰা অৰ্ডাৰ কৰি ল'ব পাৰিব আৰু ইফালে আছে গায়ক চিত্ৰদা এনেকুৱা চেনেল আছে ইউনিক চিত্ৰ বুলি মই লিংক ডেছক্ৰিপশ্যনত দি দিম চাই ল'ব আপোনালোকে দুটা চেনেল যায় আৰু লগালগ ছাবস্ক্ৰাইব কৰিব মোক যেনেকৈ ছাপোৰ্ট দিছে দাদাহঁতকো এনেকৈ ছাপোৰ্ট দিলে হ'ল আৰু মোৰ ইউটিউব চেনেল এটা আছে মই ঘৰতে হোম বেছ ৰেকৰ্ডিং কৰি টুকটাককৈ ৰেকৰ্ডিং কৰোঁ তো লিংকটো আপোনালোকে পাই যাব গতিকে চাব আৰু আপোনালোকে উৎসাহ দিলে আমিও উৎসাহ পাওঁ গতিকে কিপ ছাপৰ্টিং থেংক ইউ তো মই ইয়াতে বহি থাকোঁতে মানে দাদাৰ বক্সটো লৈ আহিলে গতিকে মোক ক'লে যে এটা আনবক্সিং ভিডিঅ' বনাই দিয়া চ' মই আনবক্সিং ভিডিঅ'টো বনাই দিলোঁ চ' মোৰো এটা কণ্টেণ্ট ওলাল বাৰু যি কি নহওক চিত্ৰতাকো ইয়াত লগ পালোঁ আমাৰ স্কুলৰ কলেজত জিএছ হয় কিমান কি ছেকেণ্ড ইয়াৰত পঢ়ি আছে আমাৰ স্কুলৰ কলেজ আৰু ইফালে দেখা আৰু ইফালে এজন বকি আছে এজন আমাৰ অসম জ্যোতিত পঢ়ে মানে এইবাৰ মেট্ৰিক পাছ কৰিছে আৰু ভাই কি ডিভিজন তুমি লৈ পাছ কৰিলা ছেকেণ্ড ডিভিজন লৈ পাছ কৰিছা একদম মানে ছাপৰ্ট আমাৰ দিছোঁ আৰু তুমি মোক খালি পাৰ্ট নিদিলা
ভাই তুমি মোক পাৰ্টিটো নিদিলা দিম জলদি দিম মানে মোৰ এটা ইউটিউব চেনেল খোলো ভাবি আছোঁ খুলিলে আপোনালোকৰ লিংকটো সকলোৱে ছাপোৰ্ট কৰিব আৰু ইফালে যতীন দাৰ একো ইউটিউব চেনেল নাই আপোনালোকে জানে এইটো ইউটিউব চেনেল এটা খোলা ইমান ধন্যবাদ ঠিক আছে আৰু নয়ন ভাইক সকলোৱে ছাপোৰ্ট কৰে আৰু মানে 1 লাখ ছাবস্ক্ৰাইবাৰ কৰি দিয়ে জলদি 1 লাখৰ কথা ক'ব নাযাওঁ 1 লাখ কৰিলে এখন 1K কৰিলে কমিব 1 লাখ মানে সকলোৱে ছাপোৰ্ট কৰিব জলদি ছাপোৰ্ট কৰে পিছে বুকুখন